Hello, good morning friends. Welcome to my channel Lalok Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে বেঙেনাৰ পকৰীৰ আঞ্জা। আৰু এই বেঙেনাৰ পকৰীৰ আঞ্জা মই কেনেকৈ বনাম তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া মই বেঙেনা লৈছো। বেঙেনা মই মিডিয়াম সাইজৰ এটা এনেকৈ ৰাউন্ড কে কাটি লৈছো আৰু পিয়াজ লৈছো এটা ৰেড চিলি পাউডাৰ গৰম মছলা হালধি পাউডাৰ ধনিয়া পাউডাৰ আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ নিমখ আদা নহৰুৰ পেষ্ট এখিলা তেজপাত শুকান জলকীয়া দুটা কেঁচা জলকীয়া দুটা আৰু ইয়াত লৈছো মই বেসন আৰু প্ৰথমতে মই বেসনৰ বেটাৰখিনি বনাই লম বেসনত মই দিম এটা টেষ্ট অনুসৰি নিমখ অকণমান সোডা এতিয়া মই বেটাৰখিনি বনাই লম এইখিনি অকণমান ভালকে মিক্স কৰি লম আৰু ইয়াত দিম মই এতিয়া পানী একেবাৰে পানী ঢালি নিদিব অলপ অলপকৈ ঢালি দিব একেবাৰে পানী ঢালি দিলে কি হয় বেসনখিনি মানে লাডু লাডু বান্ধি যোৱাৰ চান্স থাকে গতিকে অলপ অলপকৈ পানী ঢালি গৈ থাকিব আৰু বেটাৰখিনি এনেকৈ লাহে লাহে এনেকৈ ফেটি ল'ব মোৰ বেটাৰখিনি ৰেডি হৈ গৈছে আৰু ইয়াত মই কালাৰৰ কাৰণে কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপ দিম আৰু এইখিনি অলপমান মিক্স কৰি লম মই কেৰাহী গৰম কৰি লৈছো আৰু কেৰাহীত মই এতিয়া মিঠাতেল দি লম পকৰি বুলি ক'লে মিঠাতেলতে বেষ্ট হয় এতিয়া মই বেঙেনাখিনি এনেকৈ বেসনত মই এড কৰি লৈছো এনেকৈ আৰু এতিয়া মই পকৰিখিনি বনাই লম পকৰিখিনি বনাই হৈ গ'ল আৰু এতিয়া মই সেই সেম কেৰাহীটোতে এই পকৰিখিনিৰ মই আঞ্জা বনাই লম এতিয়া মই এই তেলত দিম গোটা ধনিয়া শুকান জলকীয়া দুটা তেজপাত খিলা আৰু কেঁচা জলকীয়া দুটা আৰু এয়া পিয়াজ আৰু এইখিনি মই অকণমান ভালকৈ ভাজি লম এতিয়া মই সৰু সৰুকৈ দুটা বিলাহী কাটি লৈছিলো আৰু এই বিলাহীখিনি ইয়াত এড কৰি দিম এতিয়া মই ইয়াত দিম আদা নহৰুৰ পেষ্ট নহৰু নিমখ শুকান জলকীয়া পাউডাৰ ধনিয়া পাউডাৰ হালধি পাউডাৰ আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ এইখিনি এতিয়া অকণমান মই ভাজি লম মোৰ মছলাখিনি ৰেডি হৈ গৈছে আৰু ইয়াত দিম মই আলু বইল কৰি থৈছিলো এতিয়া মই ইয়াত এড কৰিম পানী এতিয়া মই এই আলুৰ যিখিনি আঞ্জা বনাইছো এই আঞ্জাখিনিত মই এতিয়া এয়া পকৰিখিনি দি দিম এয়া মোৰ বেঙেনাৰ পকৰিৰ আঞ্জা ৰেডি হৈ গ'ল আৰু এতিয়া মই সাৰ্ভিং বাটিত সাৰ্ভ কৰি দেখুৱাম মই সাৰ্ভিং বাটিত সাৰ্ভ কৰি দেখুৱাইছো আৰু এয়া বেঙেনাৰ পকৰিৰ আঞ্জা আপোনালোকে গৰম গৰম ভাত নাইবা ৰুটিৰ লগত পৰিবেশন